অসমৰ ভূমিত অৰুণাচলৰ উপদ্ৰৱ, অসমৰ বনাঞ্চলৰ গছ কাটি তহিলং কৰিলে অৰুণাচল, অসমৰ বনাঞ্চলৰ ভূমি বেদখল কৰিছে অৰুণাচলীয়ে, অসম অৰুণাচলৰ সীমা বিবাদ নিষ্পত্তিৰ বাবে দুয়োখন ৰাজ্যৰ চৰকাৰে আলোচনা প্ৰক্ৰিয়া চলাই আছে, তাৰ মাজতে একাংশ অৰুণাচলী লোকে ধ্বংস কৰি আছে অসমৰ বনাঞ্চল, নিজৰ দখললৈ নিছে অসমৰ বনাঞ্চলৰ ভূমি। দেখা পোৱা গৈছে অৰুণাচলীৰ যি আগ্ৰাসী ৰূপ, অৰুণাচলী আগ্ৰাসী ৰূপে কিন্তু এই কাছজুলি বনখণ্ডৰ আশে পাশে থকা যিসমূহ গাঁও আছে, গাঁওসমূহৰ ৰাইজক ভীতিগ্ৰস্ত কৰি ৰাখিছে। এফালে যদি অৰুণাচলী দুৰ্বৃত্তই ৰাতি ৰাতি অসমৰ বনাঞ্চল কাটি তহিলং কৰিছে, মূল্যৱান গছ গছনি কাটি নিজৰ ইচ্ছামতে অসমৰ ভূমি দখল কৰাৰ যত্ন কৰিছে, তাৰ বিপৰীতে অসমৰ যি বন বিভাগ আছে তেওঁলোকে একেবাৰে নীৰৱ ভূমিকা লৈ থকা পৰিলক্ষিত হৈছে। লখিমপুৰৰ হাৰমতি আঞ্চলিক বনখণ্ডৰ অধীনস্থ কাছজুলিত অৰুণাচলীয়ে কাটি তহিলং কৰিছে অসমৰ বনাঞ্চলৰ মূল্যৱান গছ। ইমানেই নহয়, কাছজুলিত বনাঞ্চলৰ গছ কাটি গাঁও পাতিবলৈ আৰম্ভ কৰিছে অৰুণাচলী লোকে। দাঁতি কাষৰীয়া অসমৰ গাঁৱলৈ আহিও ভীতি প্ৰদৰ্শন কৰে অৰুণাচলী লোকে। গাড়ী লৈ বিনা বাধাই অসমৰ সংৰক্ষিত বনাঞ্চলৰ ভিতৰলৈ প্ৰৱেশ কৰে অৰুণাচলীয়ে। কিমান ডাঙৰ ডাঙৰ গছ গিয়া তহিলং কৰি থৈছে, ইফালে অফিচৰ পৰা দুনল ইফালে ৰাস্তা এটা মানে পকা বান্ধি থৈছে অসমৰ মাটি। অৰুণাচলী মানুহ সদায় অহা যোৱা কৰি থাকে, এইবোৰ বহুত খেলি মেলি হৈ আছে, কাৰণ কাইলৈ গছ গছনি কাটি এইবোৰ ধ্বংস কৰি দিছে। কাইলৈ আমি গছ এডাল আনিব যাওঁতে আমাৰ লগত বিবাদ কৰিব, গতিকে চৰকাৰে ওপৰৰ লগত পাতি আলোচনা কৰি ভালকৈ হেৰি কৰি দিয়ক। ফৰেষ্টত থাকে, ফৰেষ্টত লুকাই দিয়ে, এতিয়া চব ভিতৰত সোমালে আৰু ডিউটি কৰে। ডিউটি কৰিবলৈ আহিলে গাড়ীবোৰ ইয়াত থয়, অৰুণাচলী গাড়ী বেলেগ ইয়াত থয়, তেন্তে গাড়ীহে ৰখে। অসমৰ ভূমিত প্ৰৱেশ কৰি একাংশ অৰুণাচলীয়ে উপদ্ৰৱ চলোৱাৰ পিছতো কিন্তু নিৰ্বিকাৰ ভূমিকাত লখিমপুৰ বন বিভাগ। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।